আছে, আৰু ৰাইজৰ এটা মানে ব্যাপক এটা উৎসাহ, স্বতঃস্ফূৰ্ত এটা তেওঁলোকৰ সঁহাৰি আমি দেখিছোঁ। আৰু আচলতে এইটো আমাৰ প্ৰত্যাশিত, একচুৱেলি এইটো অপ্ৰত্যাশিত নহয়, কাৰণ দৰং ওদালগুৰি লোকসভা সমষ্টি আজি 22 লাখ ভোটাৰ, 11টা বিধানসভা সমষ্টি, গতিকে ৰাইজৰ ওঠৰ আৰু মনৰ ভাষা এটাই যে আকৌ এবাৰ। আৰু আজি আপোনালোকে দেখিছে আমাৰ 3টা দল লগ হৈ বিজেপি, UPPL, AGP, আমাৰ 16টা MCLAৰ ভিতৰত 15টাই ভাৰতীয় জনতা পাৰ্টি UPPL দলৰ, তাৰে ভিতৰত আমাৰ 163টা VCDC সৰ্বমুঠ তামোলপুৰ আৰু ওদালগুৰি জিলা মিলাই 6টা সমষ্টি, গতিকে তাৰে ভিতৰত আটাইকেইটা VCDC আমাৰ চেয়াৰমেন, ভাইচ চেয়াৰমেন আমাৰ, MLAসকলৰ বেছিভাগেই বিজেপি, UPPLৰ। গতিকে জনপ্ৰতিনিধি নিৰ্বাচিত যিসকল হৈ আহিছে সেইসকল পূৰ্বৰ পৰাই আমাৰ লগত আছে, আৰু এতিয়াও জনসাধাৰণে ট্ৰিপল ইঞ্জিন চৰকাৰৰ যি কাম কাজ, কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, BTR চৰকাৰ, এই কাম কাজৰ প্ৰতি তেখেতসকলে সন্তুষ্টি ব্যক্ত কৰিছে। ক'ৰবাত দুই এটা সৰু সুৰা কাম কৰিব লগা আছে, সেইখিনিও হ'ব। গতিকে 3 বছৰত ট্ৰিপল ইঞ্জিন চৰকাৰে কৰা কামৰ যি দাম, সেইটো ৰাইজে দিবৰ কাৰণে সম্পূৰ্ণ সাজু হৈ থকাটো আমি মানে এনেকুৱা ধৰণৰ এটা পৰিৱেশ দেখিবলৈ পাইছোঁ। দেখা গৈছে যে BPFক AIUDFও সমৰ্থন জনাইছে, এই ক্ষেত্ৰত কিবা ক'ব? BPFৰ টোটেল সৰ্বমুঠ ভোট কিমান? 6টা সমষ্টিত আপুনি 30,000 ভোট ধৰি ধৰি দিয়ক, 6টা সমষ্টিত 6×3×18, 1,80,000, মই এটা সাধাৰণ হিচাপ দিছোঁ। আৰু AUDFই যদি ভোট দিয়ে ক'ৰবাত 20,000, গতিকে 2 লাখ ভোট আছে BPF AUDFৰ, তাৰ ওপৰততো BPF AUDF যাব নোৱাৰে, দেখাদেখি কথা। আৰু কংগ্ৰেছ প্ৰাৰ্থী কৈছিলে তেখেতে যে দিলীপ শইকীয়াই কোনো ধৰণৰ উন্নয়নৰ কাম কৰা নাই বুলি ওদালগুৰি এটা অভিযোগ, কথাটো আৰু 20 বছৰ তেওঁ মানে আগতেই মানে MP হৈছে দুটা কাৰ্যকালৰ বাবে, প্ৰথমতে আচলতে নিজে কি কৰিছে তাৰ হিচাপ দিব লাগে, যে মই MP হৈ থাকোঁতে মই এই 4টা কাম কৰিছোঁ, সেইটো হিচাপ তেওঁ দিব লাগে, তাৰপিছতে বেলেগক ধৰিব লাগে। নিজৰ যিহেতু ঘৰত শূন্য আছে, তেওঁৰ বেলেগক নিজৰ মানে চালনীখনৰ চাৰিওফালে ফুটা তেওঁ ৰাখি থৈ দিছে, আমাৰ ক'ৰবাত বেজিত এটা সৰু ফুটা দেখিলেও তেওঁ আমাক হাঁহিলে, তো চালনীয়ে মানে মানে কি বুলি কয় মানে চালনীয়ে বেজিক হাঁহাৰ নিচিনা কথা হৈছে। গতিকে যি মাধৱ ৰাজবংশীয়ে এটা শব্দ সংসদত উত্থাপন নকৰিলে, দৰঙৰ মঙলদৈৰ আগৰে 4টা ওদালগুৰি সমষ্টিৰ এটা কথা তেওঁ কৈ নাপালে সদনত, তেনেকুৱা মানে টেষ্টেড MP তেওঁ আমাৰ মাজৰ পৰা আমি দেখিছোঁ। গতিকে মই ভাবোঁ ৰাইজ এতিয়া আৰু পৰিপক্ক হ'ল, ৰাইজে এতিয়া আৰু এইবিলাক কথাত গুৰুত্ব নিদিয়ে, আৰু ৰাইজে এতিয়া নৰেন্দ্ৰ মোদীৰ লগত আছে। মই দিলীপ শইকীয়া বুলিও ক'ব খোজা নাই, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উন্নয়নৰ যিটো অনিৰুদ্ধ যাত্ৰা, সেই যাত্ৰাটোৰ লগত আজি সকলোৱে সংপৃক্ত হৈ আছে, গতিকে ৰাইজে এই উন্নয়নৰ যাত্ৰাটো এই স্থগিত বা স্তব্ধ হোৱাটো বিচৰা নাই, ৰাইজে এই যাত্ৰাটো আৰু শক্তিশালী হোৱাটো বিচাৰিছে। গৰীব কল্যাণৰ পৰা আৰম্ভ কৰি মহিলা, যুৱ শক্তি, কৃষক সকলোৰে যাতে সমবিকাশ হয়, আৰু বিশেষকৈ BTRত আমাৰ যিটো লক্ষ্য আছিলে BTRত প্ৰথমতে শান্তি স্থাপন, আৰু সেই শান্তি স্থাপনৰ দিশত আমি যথেষ্ট অগ্ৰসৰ হৈছোঁ আৰু সফলতা লাভ কৰিছোঁ। বিগত 3 বছৰত BTRত ক'তো তেনেধৰণৰ গুলীয়াগুলীৰ পৰা আৰম্ভ কৰি অপহৰণ, ধন দাবী, হত্যা, বোমা বিস্ফোৰণ, এনেধৰণৰ কৰ্মকাণ্ডবিলাক হোৱা নাই। গতিকে BTRৰ মানুহ এতিয়া শান্তিত আছে, আৰু BTRৰ মানুহে এই যি শান্তিৰ যি অনাবিল প্ৰাপ্তি অনুভৱ কৰিছে, তাৰ পৰা তেওঁলোকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক হৃদয়ৰ পৰা তেওঁলোকে ধন্যবাদ দিব বিচাৰিছে, আকৌ এবাৰ তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ, ভোটাধিকাৰ সাব্যস্ত কৰে। আমি ধন্যবাদ জনাইছোঁ।